কি খবৰ আপোনালোকৰ আখাউৰ আপোনালোক সকলে ভালে খলে আছে তো গাইস আকৌ নতুন ধামাকাদৰ ভিডিঅৰ হৈতে মই এনিমেছ আপোনালোক সকলোকে স্বাগতম জনাইছো অসমৰ সন্তান নামৰ মোৰ ইউটিউব চেনেলটোলৈ তো ভিডিঅ টাইটেল আৰু থাম্বনেইল সেটা আপোনালোকে নিশ্চয় অলপ হলে ধৰিব পাৰিছে যে আজি ভিডিঅটো কিহৰ হ'ব তো মানে আজি প্ৰায় 2 বছৰ মূৰত স্কুললৈ যাম মানে মেট্ৰিক পৰীক্ষা পাছ কৰা হোৱাৰ পিছত মানে স্কুললৈ যোৱাই হোৱা নাছিল তো স্কুলত ফাংচন বাজি এনুৱেল ফাংচন তাৰ কাৰণে প্ৰধানজনা সকলোকে মাতিলে মানে কিবা সম্বৰণা জনাব বুলি তো সেইকাৰণে ভাবিলোঁ যে আপোনালোকক অলপ মানে আমাৰ স্কুলখন দেখাওঁ আৰু অলপ স্কুলৰ মেমৰিবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তো সেইকাৰণে আজি ভিডিঅটো বনালোঁ তো ভিডিঅটো শেষ হ'লে চাই থাকক আপোনালোকৰ নিশ্চয় বহুত বেছি ভাল লাগিব তো এতিয়া দেৰি নকৰোঁ পূৰা যাই থাকোঁ আৰু আপোনালোকক গোটেইখিনি দেখাই থাকিম তো ভিডিঅটো শেষ হ'লে চাই থাকক তো আজি মানে বহুদিনা মূৰত মুগাম্বুক লৈ কিনে যাম বুলি ভাবিছোঁ মানে বহুদিন চলাব পৰা নাছিলোঁ মানে হোষ্টেলত থাকোঁ যিহেতু তো মানে এইখন সুবিধা নাপাওঁ চলাবৰ কাৰণে তো সেইকাৰণে ভাবিছোঁ আজি মুগাম্বুক লৈ যাম তো আপোনালোকৰ ভিডিঅ'টো শেষলৈ চাই থাকক পূৰা বম হ'ব ভিডিঅ'টো তো শেষলৈ চাই থাকক তো এতিয়া মানে আহি পালোঁ কৃদীপ হতৰ ঘৰ তো কৃদীপ ভাই কেনে আজি বহুত বছৰ পিছত স্কুলত যাবি মৰমৰ স্কুলখনলৈ আৰু এই স্কুলখনতে মোৰ বহুত মেমৰি জড়িত হৈ আছে আৰু ভাবিছো যে আজি আপোনালোকৰ লগত মানে সেই মেমৰিবিলাক শ্বেয়াৰ কৰোঁ মানে দেখাওঁ কি কি মেমৰি আছে স্কুলখনৰ লগত তো একদম মানে শেষলৈ ভিডিঅ'টো চাই থাকক গোটেইখিনি দেখাই আছো মজা লাগিব আপোনালোকৰ চাই এইটো হৈছে আমাৰ ক্লাছ টেনত থকা তেতিয়া আমাৰ ৰুম আছিল তো এতিয়া মানে নৱম শ্ৰেণী কিন্তু মানে আমি যেতিয়া ক্লাছ টেনত আছিলোঁ এইটো ৰুমটো আছিল তো এইটো মানে ৰুমটোত আমাৰ বহুত মেমৰি হৈ আছে এইফালে দীপৰ নাম আছে অ দীপ তোৰ নাম এতিয়া একদম পূৰা উজ্জ্বল হৈ গৈছে পূৰা জিলিকি আছে নাম এইফালে বহুতৰ নাম মানে আমাৰ গোটেই ক্লাছৰ চলিকেইটাৰ এতিয়া নাম আছে মোৰ নামটো এতিয়া ক'ৰবাত নিশ্চয় আছে কিন্তু বৰ্তমান বিচাৰিব নে জিলিকি আছে আৰু এইখন খিৰিকি এই বহুত মেমৰি আছে ইয়াৰ পৰা এনেকৈ গুচি যাই কিনে খাব গৈছিলোঁ ইয়াৰ কি খবৰ তো এইজনী হৈছে আমাৰ মৰমৰ অৰ্পণা বাইদেউ মানে সৰুৰ পৰা এতিয়ালৈ বাইদেউৰ পৰা মৰম পাই আহি আছোঁ আৰু আজিও যেতিয়া মানে বাইদেউ দেখিলে আমাক দেখি কিনে একদম দৌৰি আহিছে আহি কিনে সাৱটি ধৰিছে আৰু এইফালে হৈছে এইখন আসন যোজনা মানে শংকৰদেৱ নিকেতন বুলি ক'লেতো আপোনালোকে নিশ্চয় জানে যে এখন নীতি নিয়ম মানে ভৰা এখন নিকেতন আৰু সেই নীতি নিয়মবোৰৰ ভিতৰতে পৰে মানে আসন যোজনা আৰু আসন যোজনা বুলি ক'লে মানে আপোনালোককতো বুজাই দিয়াৰ প্ৰয়োজন নাই বাকী সহজ ভাষাত ক'বলৈ গ'লে ছিট প্লেন আৰু ফাইনেলি পাই গ'লোঁ মোৰ নামটো মানে ইমান বছৰ ধৰি নামটো সংৰক্ষিত হৈ আছে ময়ে লিখি থৈ গৈছিলোঁ নামটো তো গাইজ মানে এতিয়া আহিলোঁ আমাৰ মেইন ডেষ্টিনেশ্যন মানে এইখিনি জেগা হৈছে স্কুলৰ পিছফালে মানে আমি ক্লাছত কৰি বেছিভাগ এইখিনিতে আছিলোঁ মানে যেতিয়া ভজনৰ টাইম হ'ব তেতিয়া মানে বা টিফিন চিফিন খাই কিনে ইয়ালৈ আহোঁ আহি কিনে খেলা ধূলা কৰোঁ মানে ইয়াতে নকৰ ভাল লাগে জেগাখিনি একদম বৰ শান্তিৰ পৰিৱেশ তাৰমানে ইয়াত মানে বেছিভাগ আছিলোঁ ক্লাছত কৰি এইখিনি জেগাত মানে বেছিকৈ আছিলোঁ তো আৰু ভাল লাগে আৰু বহুত দিনে মূৰত আহিলোঁ এইখিনি জেগাত ভাল লাগে সঁচাই ভাল লাগে ইফালে হৈছে তোমাৰ বিখ্যাত বাথৰুমটো ইয়াতো মানে আমাৰ বহুত মেমৰি আছে ইয়াৰ আমাৰ নামো আছে এইফালে আমাৰ লগৰ এই নবীন সাহা আছে আৰু মোৰো ক'ৰবাত নাম আছে ইমান আৰু বিচাৰিব নোৱাৰোঁ আৰু ভিতৰত দেখিও আপোনালোকক নেদেখাওঁ দিয়ক আৰু কি বাথৰুম দেখাম তো এইয়ে আৰু এইটো হৈছে আমাৰ বিল্ডিংটো ইয়াতো বহুত মানে উঠিছিলোঁ উঠি কিনে নাচি আছিলোঁ আৰু দেয়াৰ ইফালে যে এইখন গীতখন দেখিছে মানে এইখন আগতে খোলা আছিল এতিয়া বন্ধ কৰি পেলাইছে মানে যেতিয়া সংগীতৰ ক্লাছ বা শাৰীৰিকৰ ক্লাছ হৈছিল মানে এইখন গেটখন খুলি দিছিল আৰু সেইফালে গৈছিলোঁ আমি যাই কিনে মানে খেলা ধূলা কৰিছিলোঁ আৰু সংগীতৰ সময়ত গীতো গাইছিলোঁ তো আপোনালোকক এইবিলাক যি দেখাই আছোঁ আপোনালোকক বৰিং নহ'ব মানে মোৰ আজি কিবা আৱেগিক হৈ গৈছোঁ মানে স্কুলখনত 2 বছৰ মূৰত আহিছোঁ সেইকাৰণে বহুত বেছি আৱেগিক হৈ গৈছোঁ সেইকাৰণে সৰু সৰু বস্তু এটা আপোনালোকক দেখাইছোঁ যেনেকৈ এইখন গেটখন দেখালোৱে এইখন দেখাব লগা একো নাছিল কিন্তু অথবা মানে যিহেতু মোৰ লগত এটা আৱেগ জড়িত হৈ আছে সেইকাৰণে দেখালোঁ যে সংগীতৰ ক্লাছত এনেকৈ
kene koy ami goisulo jai kine rat pura khemali korisilo bhal lagisil to hi karone mane apunalok kol dekhalu to aji mane apunalok mane function khone dekhau karon moi janu je bota bitorone hobase apunaloke boring e hobo nishchoy to jate boringness tu nahe tar karone apunalok mane function khone dekhau ki sabor bota bitorone hoba to hi karone bhabisu je mane gote schoolor memory bilak dekhau aro mor video tu main motive asil je schoolor memory bilak apunalokor logot share korato heye dekham aro ola pisor asorjo baidyo hotor logot to kotha batim gote khini dekhai asu sai thako to guys etia mane ahilo asorjo asorjo jironi sorato olop mane bolok asorjo baidyo hotor logot olop kotha batu to bohut din dekhao nei to bolok ola bidhal to ifale ase baidyo mane amar english or ikhoitri to baidyo bohut bosor bisor apuna lok palo to ki hobar apuna Iya sih dari function ini kita ini bagus banget. To bahut bos samor apunak dekhabolu to dekhi kana lagil amak boliye lagise ago dinam purana smriti monole paise asa apunako dekhi bahut bhal lagil aji aro schoolot ahe bahut beshi bhal lagil aro apunak lok pae bahut bhal lagil thik ache amar purana smriti ako monot ahe na kono aile bhal lage thik ache to guys etia mollobor ase mane amar morobo dipika video to baido ki khobor khobor bhaiya na hoye asu aro gasa bhal na hoye potor bhaiya to Laspati kori bora tanpa ibane munoso gani dia kaso ama di kayo kan nalagai etia tumala pa utsara kile ama di kayo kan nalagai pasal mane moi jihetu mube pasal mane habisi lezo college life tolo bhal lagebo kijane kintu mane etia jihetu college ok gelo college jai mane bahut miss koru school kotha mane school ot jibila mane dhemali korisilo ba asojo baidyo to ji sanskar asil ba jene ko morom baisilo hetu mane college ot nai to pasa bahut besi bhal lage aro aji bahut din amar school ot ahilo baidyo to lok palo bharo lage bahut to eta dhonnobad aro ene ko ahi dele school ot ahi pa lagibo tumalake hadai thakpa to guys etia mane ahilo sa khabolo ekhale biskut ar sa te biskut ar etia e pura thank you re pura moram ot sari kon biskut dise hoy do to biskut ar sa khau eta pokoke ke kan boroi ja pokoke ke kan e birar e kan omrit koise omrit na pokoke ke kan boroi ja pokoke ke kan boroi ja guys oi kan leise oi kan leise pokoke ke kan boroi ja pokoke ke kan boroi ja pokoknya kayaknya berita tuh harus pokoknya naik aja nih. Eh biskut lalu masa biskut. Thank you. Biskut. Ada ipal ya si Dimpi. Tuh Dimpi aja ki dance kembali nih. Tandem nita. Tandem na. Tuh all the best pura ekdom aja monsa paling tiba. Tuh sama aja tuh marah aja. Video kori ke YouTube direct pay coba. চলিয়ে আছে মানে আমাৰ ফটোজুর মানে বহুত প্রায় 2 বছৰ মোৰ গটেৰে লগছো মানে লগটো হৈ থাকো কিন্তু এনেকে স্কুলত প্ৰথম আজি লগ দছো তো এখানে পুৰা ফটোজুর চলিছে তো বুজা কেনে স্কুলত কেনে লগছ স্কুলত আহি পুৰা না বহুত দিনৰ মূৰ লগ পাইছো ভাই মজা মজা বঢ়িয়া হৈ গটেৰে কেনে বুম না আইছো স্কুলত বচনি বারে নি তো ভালকে ক কেনে কেনে লাগছে আহি যেটো কৰোনা মহামাৰীৰ বাবে lockdown অর্থাৎ লকডাউনৰ বাবে আমাৰ বার্ষিক উৎসৱ হোৱা নাছিল কিন্তু আজি বার্ষিক উৎসৱ 2022 ৰ বার্ষিক উৎসৱত তোমাক এই চলন্ত বতাটো সংস্কৃত বিষয়ত সৰ্বোচ্চ নম্বৰ প্ৰাপ্ত তোমাক এই বতাটো প্ৰদান কৰা তো মানে বহুত বেছি ধন্যবাদ এতিয়া মানে বতাটো নলওঁ বতাটো লোৱা টাইম আছে তামানে কি হয় মানে কি হৈছিল কৰোনাৰ কাৰণে এই ট্ৰফিটো পোৱা নাছিল মানে আমাৰ স্কুলত সংস্কৃতত হাইষ্ট নম্বৰ পোৱাজনক ক্লাছ 9ৰ এটা ট্ৰফি দিয়া হয় তো মানে সেই ট্ৰফিটো এবাৰ মই পাইছিলো তো কৰোনাৰ কাৰণে ফাংচন নহলে তো সেই ট্ৰফিটো নাপালো তো এবাৰ মানে এই ট্ৰফিটো মোক দিয়া হ'ব তাৰ কাৰণে বহুত বেছি ধন্যবাদ তো ভাল লাগে আৰু কিবা এটা ভাল লাগে তো দেখাইছো আপোনালোকক এই ট্ৰফিটো পোৱাখানে দেখাইছো চাই থাকিব
আৰু ট্ৰফিটোৰ লগত আজি আমাক মানে সম্বৰ্ধনাও জনালে মানে কৰোনাৰ কাৰণে মেট্ৰিকৰ পিছত আমাক সম্বৰ্ধনা জনোৱা হোৱা নাছিল তো সেইকাৰণে এই বছৰ আমাক সম্বৰ্ধনা জনালে তো বাকী আৰু ট্ৰফিটো পোৱাখিনিও আপোনালোকক দেখাই আছো চাই থাকক তো গাইস এতিয়া মানে ফাংশন হে গিতিয়া ঘরলে যাও আর এইফালে আছে আমার গুলজার ভাই মানে আমার রাষ্ট্রীয় খেলো ই মানে রাষ্ট্রীয় খেলি আছে আর আর এইফালে সব কি মেন্ট প্রাইস পাইছে কিন্তু সাউন্ড গনি যাও কেটা 10 12 টা মানে আছে কি জানি মানে কি স্কুল পার হই যাওয়ার পিছত প্রাইস পায় আর না ইয়ার হসা তো এতিয়া আর ফাংশন হে আর এতিয়া ময়ো ঘরত যাও আর বাকি ভিডিওটো কেনেকুয়া পালে লক কমেন্ট করে জানাবছন আর যদি ভাল লাগিছে তেন্তে লাইক করিব আর যদি মো চ্যানেল নতুন কো আইছে তেন্তে মো চ্যানেল সাবস্ক্রাইব করে দিব আর তো বাকি আপোনালোকৰ লগত অলপ আজি স্কুলৰ মেমৰিবিলাক শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ নিশ্চয় আপোনালোকৰ ভাল লাগিছে ভিডিঅ'টো চাই আৰু যদি ভাল লাগিছে তেন্তে এটা কমেণ্ট কৰি জনাবচোন ধুনীয়া চাই যে কেনেকুৱা পালে তো বাকী আৰু আজিলৈ এইখিনিতে মোৰ পিছত আকৌ এটা নতুন ভিডিঅ'ত লগ পাম তো বাই বাই।